নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল গুৱাহাটী মহানগৰীত কাম দিয়াৰ চলেৰে যুৱতীক জন উৎপীড়ন নিচাজাতীয় দ্ৰব্য সেৱন কৰোৱাই যুৱতীৰে সৈতে অপকৰ্মৰ ভিডিঅ' কৰি ব্লেকমেইল পঞ্চাছ ওঠৰ এটা লম্পটৰ অভিযুক্ত লোকজন প্ৰফুল্ল হাজৰিকা মহানগৰীত চিটি বাছৰ পৰা পকেট মাৰে এজন বয়োজ্যেষ্ঠ লোকৰ পৰা লুটি দিলে পঞ্চাছ হাজাৰ টকা ছয় মাইল খানাপাৰা পথত সংঘটিত হয় এই ঘটনা চিটি বাছৰ ভিৰৰ সুযোগ লৈ সন্ত্ৰাস চোৰৰ দলৰ মহানগৰীত ধেমাজিৰ যুৱতী অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যুক লৈ অব্যাহত চাঞ্চল্য দিছপুৰ থানাত হাজিৰ প্ৰেমিক ৰাহুল শইকীয়া অনুষ্কাৰ মৃত্যুত নাম সাঙুৰ খাইছিল ৰাহুলৰ মৃত্যুৰ পূৰ্বে ৰাহুল আৰু অনুষ্কাৰ মাজত হৈছিল বতাদৈক্য অনুষ্কাৰ মৃত্যু সন্দৰ্ভত জেৰাৰ সন্মুখীন হৈছিল দুজন অনুষ্কাৰ বনপুৰা মহিলা জুমপুৰা আৰু ভাড়াঘৰৰ মালিক ৰমেশ ভৰালীক জেৰা কৰিছিল আৰক্ষীয়ে দিছপুৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰীৰ তদন্ত অব্যাহত সাতদিনৰ আৰক্ষীৰ জিম্মাত ছয় অভিযুক্ত মঙলবাৰে ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয় আৰু উপায়ুক্ত কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল আটাইকেইজনক গ্ৰেপ্তাৰ হোৱা নয়ন কলিতাৰ পলাশবাৰীৰ ঘৰত অভিযান অভিযানত জব্দ মাটিৰ বহু দলিল পত্ৰ নিৰঞ্জন ডেকাৰ ঘৰতো অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে জব্দ নগদ ধনসহ বহু মাটিৰ পৰিমাণৰ কাগজ পত্ৰ বকুত উৎকোচ লৈ গ্ৰেপ্তাৰ উপ পঞ্জীয়ক কাৰ্যালয়ৰ জ্যেষ্ঠ সহায়িকা ধৃত জ্যেষ্ঠ সহায়িকা প্ৰণীতা বৈশ্য মোহৰালী আহমেদ নামৰ এজন মহৰীকো গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰকৰ কোকৰাঝাৰ চহৰৰ বিধানপল্লীত চাঞ্চলকৰ হত্যাকাণ্ড কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা তপন চক্ৰৱৰ্তীক হত্যা দুৰ্বৃত্তৰ সংকটজনক অৱস্থাত চিকিৎসাধীন তপন চক্ৰৱৰ্তীৰ পত্নী মধুমিতা চক্ৰৱৰ্তী আহত মধুমিতা চক্ৰৱৰ্তী ডি এন হিমত চিংকা হাইস্কুলৰ অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষয়িত্ৰী জীয়ৰী থাকে আমেৰিকাত আৰু পুত্ৰ থাকে বেংগালুৰুত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পাছত হত্যাকাণ্ডত ব্যৱহৃত দাখন উদ্ধাৰ কৰে জাগিৰোডৰ ঝাৰগাঁৱত মৃতদেহ লৈ ৰাইজৰ উত্তাল প্ৰতিবাদ হত্যাকাৰী কোচিত শাস্তি দাবীত প্ৰতিবাদ মঙলবাৰে দিন দুপৰতে এজন দৰ্জীক হত্যা কৰিছিল দুৰ্বৃত্তই আৰক্ষীৰ জালত দুই অভিযুক্ত বৰ্ষাপাৰা ষ্টেডিয়ামৰ সমীপত উত্তেজনা অসম ক্ৰিকেট সন্থাৰ বিৰুদ্ধে ভূমি দখলৰ অপচেষ্টাৰ অভিযোগ বাপু আম্বেদকাৰ কলনীৰ পঁচিছঘৰ পৰিয়াললৈ নামি আহিছে অন্ধকাৰ পাঠশালাৰ জনতা হাইস্কুলত দুৰ্বৃত্তৰ তাণ্ডৱ দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে বিদ্যালয় দুৰ্বৃত্তই ভাঙিলে বিদ্যালয়ৰ দুৱাৰ খিৰিকী বজালী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখতে এই ঘটনা এ পি এছ চি কেলেংকাৰীৰ তদন্ত অব্যাহত ৰাখিছে এছ আই টিয়ে এক ডিচেম্বৰত এ পি এছ সুকন্যা দাসক হাজিৰ হোৱাৰ নিৰ্দেশ এ পি এছ সুকন্যা দাসৰ আঠখন বহী লাভ কৰিছিল তদন্তকাৰী এছ আই টিয়ে সুকন্যা দাসৰ দুখন বহী জাল বুলি প্ৰমাণিত হৈছিল এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ আওতালৈ সকলো আহিব বুলি মন্তব্য তদন্তকাৰী বিষয়াৰ এ চি এছ আকাশী দুৱৰা আৰু ত্ৰিদি প্ৰয়োগ মঙলবাৰে জিলা তিনিচুকীয়া জিলাৰ অন্তত যাবলৈ দিয়া হয় আকাশী দুৱৰা আৰু ত্ৰিদি প্ৰয়োগ ন্যায়িক জিম্মাত এ পি এছ চিৰ দুই অভিযুক্ত ন্যায়িক জিম্মালৈ প্ৰেৰণ ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰক কাৰাগাৰতে পুনৰ তেওঁলোকক জেৰা চলাব এছ আই টিয়ে অসম আৰক্ষীৰ সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত দুৰ্ধৰ্ষ আলফা কেডাৰৰ আত্মসমৰ্পণ ডি জি পি জি পি সিং আৰু জ্যেষ্ঠ আৰক্ষী বিষয়াৰ উপস্থিতিত আত্মসমৰ্পণ অনুষ্ঠান আনুষ্ঠানিকভাৱে মূল সুঁতিলৈ চাৰিগৰাকী আলফা কেডাৰ মহানগৰীত বহিষ্কৃত সদস্যৰ পৰা প্ৰহৃত ৰুদ্ৰভীৰা সিংহ নামৰ সংগঠনৰ বিষয়ববীয়া ছুপাৰি গেং নিয়োগ কৰি বাণীমান চৌধুৰীৰ যুৱকজনে মাৰপিট কৰাৰ অভিযোগ অনৈতিক কাৰ্যত লিপ্ত থকাৰ অভিযোগত বহিষ্কৃত হৈছিল বাণীমান চৌধুৰী অহা বছৰৰ পৰা আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে মেধাৱী শিক্ষাৰ্থীক চৰকাৰে প্ৰদান কৰিব বৃত্তি পঞ্চম অষ্টম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে অনুষ্ঠিত হ'ব বৃত্তি পৰীক্ষা কলাক্ষেত্ৰত বঁটা প্ৰদান কৰি ঘোষণা মুখ্যমন্ত্ৰী দ্বাদশ শ্ৰেণীৰ পৰীক্ষা হ'ব সকলোতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষা দ্বাদশ শ্ৰেণীত বিবেচনা কৰা হ'ব কোন স্কুলৰ পৰা কিমান শিক্ষাৰ্থীয়ে মেডিকেল ইঞ্জিনিয়াৰিঙত আসন পালে শীৰ্ষৰ দহ স্থানতকৈ মেডিকেল ইঞ্জিনিয়াৰিঙৰ আসন প্ৰাপকক লৈহে বিবেচনা কৰিব চৰকাৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 75% বা তাতোকৈ অধিক নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীসকলে লাভ কৰে 15,000 টকাকৈ মুঠ 27,183গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় এই বঁটা এই বঁটাৰ বাবে ধাৰ্য কৰা হৈছিল 40,77,45,000 টকা গোলাঘাটতো মেধাৱী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হয় আনন্দৰাম বৰুৱা বঁটা হাইস্কুল শিক্ষান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা গোলাঘাট জিলাৰ 1,021গৰাকী শিক্ষাৰ্থীক দিয়া হয় 15,000 টকাৰ চেক ধেমাজি জিলাখনৰ মুঠ 561গৰাকী ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান কৰা হয় এই বঁটাত আছে নগদ 15,000 টকা আৰু 100খন মানপত্ৰ জিলাখনৰ 561গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰা মুঠ ধন 84,15,000 টকা বাক্সা জিলাৰ 631গৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত বিতৰণ কৰা হয় আনন্দৰাম বৰুৱা বঁটা বাক্সা জিলাৰ বৰমা মহাবিদ্যালয়ৰ সভাগৃহত অনুষ্ঠিত হয় এই বঁটা প্ৰদান অনুষ্ঠান উপস্থিত থাকে জিলা আয়ুক্ত মাচান্দা পাৰ্টিন অতিৰিক্ত আয়ুক্ত তথা বিদ্যালয়সমূহৰ পৰিদৰ্শক
শিবসাগৰত 1200 আনগৰাকী ছাত্ৰ-ছাত্ৰীক আনন্দৰাম বৰুৱা বঁটা প্ৰদান ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হয় গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান মন্ত্ৰী যোগেন মোহনে প্ৰদান কৰে বঁটা কামৰূপ মেট্ৰ নলবাৰীকে ধৰি সমীপৰ জিলা কেইখনৰ ছাত্ৰ-ছাত্ৰীক কেন্দ্ৰীয় অনুষ্ঠানত প্ৰদান কৰা হয় বঁটা জিলা ভিত্তিত অন্য জিলাত মন্ত্ৰী আৰু বিধায়কৰ উপস্থিতিত প্ৰদান কৰা হয় বঁটা নগাঁৱৰ বেবেজিয়াৰ 37তম ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা একেলগে দুৰ্ঘটনাত পতিত তিনিখন বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত টেম্পৰ যাত্ৰী আৰু বাইক আৰোহীসহ আঠজন লোক শিপাচাৰত পথ দুৰ্ঘটনাত নিহত এজন বাইক আৰোহী দুমুনিচকী কুৰুৱা সংযোগী পথত আল্ট্ৰাবাছে মহতিয়ালে দুই বাইক আৰোহীক নিহত লোকজন জাহিৰ আলী আহত আন এজন চামতাৰ মটৰ ষ্টেণ্ডত ভয়ংকৰ দুৰ্ঘটনা কেমৰি বাহনে প্ৰচণ্ড জোৰে খুন্দিয়াই ছিঙিলে পথৰ দাঁতিৰ বিজুলী খুঁটা হতাহত হোৱাৰ পৰা প্ৰথমে ৰক্ষা পৰে বাহনখনৰ আৰোহী মাজুলীৰ শ্ৰীৰাম তিলিয়াবাৰীত ভয়ংকৰ অগ্নিকাণ্ড জীৱন বৰা নামৰ লোকজনৰ এখন দোকান সম্পূৰ্ণৰূপে ভস্মীভূত ৰাস উৎসৱৰ আনন্দৰ মাজতে এটা পৰিয়াললৈ নামি আহিল দুৰ্যোগ দক্ষিণ কামৰূপত বন্য হস্তীৰ আক্ৰমণত নিহত এজন লোক বকুৰ নামপথাৰত সংঘটিত হয় এই ঘটনা নিহত লোকজন দেৱকান্ত বড়ো ঘৰলৈ উভতাৰ পথত বন্য হস্তীৰ মুখামুখি হয় লোকজন মহানগৰীত পুনৰ মন্দিৰ চুৰিৰ ঘটনা ধাৰাপৰ চাৰিআলিৰ কালী মন্দিৰত চুৰি সোণ ৰূপৰ অলংকাৰসহ চুৰে লুটি নিলে নগদ প্ৰায় 10,000 টকা চুৰি কাৰ্যক লৈ অব্যাহত চাঞ্চল্য গোৱালপাৰা জিলাৰ কৃষ্ণাৰ ডিৰমা জাখিলী হাইস্কুলত চুৰি কাৰ্য চুৰে বিদ্যালয়খনৰ কম্পিউটাৰ কক্ষৰ দৰ্জা আৰু গ্ৰিল ভাঙি লুটি নিলে চলাৰৰ ছটাকৈ বেটাৰী আৰু ইউ পি এছ বুধবাৰে বিদ্যালয়ৰ চকীদাৰে প্ৰত্যক্ষ কৰে ঘটনা পুৱাই প্ৰতিবাদত উত্তাল মহানগৰীৰ বৰাগাঁৱৰ নতুন বস্তি অঞ্চল ৰাজপথ মেৰামতি নকৰিলে ভোট বৰ্জনৰ হুংকাৰ ৰাইজৰ কোটিটকীয়া ঠিকালৈ কাম আধৰুৱা কৰি উধাও ঠিকাদাৰ অৰুণাচল প্ৰদেশত ছাত্ৰক আক্ৰমণৰ ঘটনা ঘটনাত এখন স্পৰ্টছ একাডেমীৰ শিক্ষাৰ্থী জড়িত অভিযোগ অভিভাৱকৰ ইফালে ঘটনা অস্বীকাৰ কৰিছে শিক্ষানুষ্ঠানখনৰ শিক্ষাৰ্থীয়ে যোৰহাটত বৃদ্ধি পোৱা অপৰাজনিত ঘটনাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী সমগ্ৰ বিষয়টোৰ বুজ লয় মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰো আশ্বাস দিলে মুখ্যমন্ত্ৰীয়ে প্ৰশাসন শিথিল হোৱা বাবেই বাঢ়িছে অপৰাজনিত ঘটনা এই প্ৰতিক্ৰিয়া সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ সমগ্ৰ বিষয়টো শীঘ্ৰে পৰ্যালোচনা কৰা হ'ব বুলিও মন্তব্য কৰে সাংসদগৰাকীয়ে মহানগৰীৰ তেতেলিয়াত কামাখ্যা যোগীঘোপা ৰেলপথত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য ঘটনাস্থলীত উপস্থিত হৈ তদন্ত জালুকবাৰী আৰক্ষীৰ জি এম চি এইচলৈ প্ৰেৰণ কৰে যুৱকজনৰ মৃতদেহ বিলাতীপাৰাত দুৰ্ধৰ্ষ মটৰচাইকেল চালক গ্ৰেপ্তাৰ আৰক্ষীয়ে খেদি খেদি আটক কৰে দুৰ্ধৰ্ষ চোৰটো চুৰি বাইক বিক্ৰী কৰি থকা অৱস্থাত আটক চোৰ নিজামুদ্দিন অবৈধ স্বামীক বিচাৰি মানকাচৰৰ গালাপানী আৰক্ষীৰ অভিযান জালত মানকাচৰৰ চিৰাখোৱা গাঁৱৰ এজন লোক এগৰাকী 13 বছৰীয়া কিশোৰীক বিয়া কৰাইছিল লোকজনে চি এ এক লৈ কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় কুমাৰ মিশ্ৰৰ মন্তব্যৰ পাছতে সৰব অসমৰ দল সংগঠন চি এ এ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে ৰাইজৰ পক্ষত ৰায় দিব বুলি আশাবাদী দল সংগঠন 2024 চনৰ 30 মাৰ্চৰ ভিতৰত দেশত বলবৎ হ'ব বুলি মন্তব্য মন্ত্ৰীজনৰ চি এ এ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে ৰাইজৰ পক্ষত ৰায় দিব বুলি আশাবাদী দল সংগঠন এই আইনৰ বিৰুদ্ধে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ 53টা সংগঠন আৰু সমগ্ৰ দেশৰ 200ৰো অধিক দল সংগঠন দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ পুনৰ নাম নোলোৱাকৈ গান্ধী পৰিয়ালৰ বিৰুদ্ধে তীব্ৰ বাক্যবান অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সেই সময়ত উত্তৰাখণ্ডৰ সুৰংগত আবদ্ধ 41জন শ্ৰমিকৰ বাবে সমগ্ৰ দেশবাসী প্ৰাৰ্থনা কৰি আছিল সেই সময়ত গান্ধী পৰিয়াল আনন্দত পাৰ্টিত মচগুল হৈ আছিল বুলি অভিযোগ চন্দন ব্ৰহ্মক চিনি নাপাওঁ বুলি মন্তব্য হাগ্ৰামা মহিলাৰীৰ ইউ পি পি এল আৰু বিজেপিকো সমালোচনা হাগ্ৰামাৰ পি পি এফত ইউ পি পি এল বিজেপিৰ বহু নেতা কৰ্মী যোগদান কৰিব বুলি দাবী হাগ্ৰামাৰ ন বিজেপি সুৰেশ বৰাক ফটো সমালোচনা ৰকিবুল হুছেইনৰ নগাঁৱৰ ৰাজীৱ ভৱনত ৰকিবুল হুছেইনৰ সংবাদ পেল সুৰেশ বৰাৰ ফটো ঘৰত ৰাখিলে ল'ৰা ছোৱালী বেয়া হ'ব বুলিও কটাক্ষ কৰে কংগ্ৰেছ নেতাজনে সুৰেশ বৰাক লৈ ৰকিবুল হুছেইনে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কংগ্ৰেছে কৰ্মীক সন্মান কৰিব নাজানে কংগ্ৰেছ এৰাৰ পিছত ৰাজীৱ ভৱন ধুই চাফা কৰিছিল মন্তব্য মন্ত্ৰীজনৰ চন্দন ব্ৰহ্মৰ ইউ পি পি এলত যোগদান সন্দৰ্ভত অজ্ঞতা প্ৰকাশ প্ৰমোদ বড়োৰ কোকৰাঝাৰ লোকসভা সমষ্টিত চন্দন ব্ৰহ্ম বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব বুলি কোৱা বা হোৱা চৰ্চা সন্দৰ্ভতো অজ্ঞতা প্ৰকাশ কৰে ইউ পি পি এলৰ মুৰব্বীজনে ভৱেশ কলিতাক ভৱেশ খুৰ আখ্যা অসম তৃণমূল যুৱ কংগ্ৰেছৰ উপসভাপতি পলাক্ষী দাসৰ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই কৰা টুলুঙা মন্তব্যৰ প্ৰত্যুত্তৰ তৃণমূল কংগ্ৰেছৰ ভৱেশ কলিতাৰ চকুৰ পাৱাৰ গ'ল বুলিও কটাক্ষ পলাক্ষীৰ পি এছ চি কমিটিত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম বাদ দি কংগ্ৰেছ নুৰুল হুদাৰ নাম সন্নিৱিষ্ট কৰাক লৈ এতিয়া অসন্তুষ্টি বাঢ়িছে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰগ্ৰেছৰ মাজত মুনাফা লাভৰ স্বাৰ্থত বিৰোধী দলপতিৰ নাম পতাৰ অভিযোগ কমলাক্ষৰ বিধায়ক শ্বেৰমান আলীৰ বিৰুদ্ধে সৰব আৰ পি আই আঠোৱাল দলৰ
রাজ্যিক সংখ্যালঘু মৰ্চাৰ অধ্যক্ষ বিধায়কজনে নিৰ্বাচনী প্ৰতিশ্ৰুতি ভংগ কৰাৰ অভিযোগ চেয়াৰমেনৰ বিৰুদ্ধে আদালত অৱমাননাৰ অভিযোগ অধ্যক্ষজনৰ যোৰহাটৰ মাৰোৱাৰীপট্টিত সংঘটিত ডকাইতিত জড়িত তিনিটা ডকাইতক গ্ৰেপ্তাৰ শিৱসাগৰত আৰক্ষী গ্ৰেপ্তাৰ কৰে ডকাইতকেইটাক জব্দ 4.5 লাখ টকা আৰু দুখন বাইক মদ কিয় খাব লাগে গাখীৰ খাওক জুচ খাওক সুৰাপানৰ ঘোৰ বিৰোধিতাৰে এই মন্তব্য ৰাজ্যৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ তেজপুৰত উপস্থিত হৈ এই মন্তব্য কৰে মন্ত্ৰীজনে তেজপুৰত ঋণ পৰিশোধ কৰিব নোৱাৰি অভিযুক্ত মহিলাই মিছা গোচৰ তৰিলে মুখ্যমন্ত্ৰীৰ দুৰ্নীতিৰ তদাৰকী কোষত মহিলাগৰাকীৰ অভিযোগৰ ভিত্তিত তদাৰকী কোষৰ এটা দলে গুৱাহাটীৰ পৰা আহি অভিযান চলাই যদিও বিফল হৈ উভতি আহে জাহনু পাঠক নামৰ এগৰাকী মহিলাই অভিযোগ দিছিল মুখ্যমন্ত্ৰীৰ দুৰ্নীতি তদাৰকী কোষত মহালক্ষ্মী গৃহলক্ষ্মী একতা লক্ষ্মী ভৈৰৱী চিত্ৰলেখা আদি আত্মসহায়ক তথা সঞ্চয় গোটৰ বিৰুদ্ধে দিছিল অভিযোগ লাহোৱালত জলজীৱন আঁচনিৰ কামত ব্যাপক বিসংগতি নিম্নমানৰ কামৰ বিৰোধিতাৰে ওলাই আহিল সচেতন ৰাইজ ৰহমৰীয়াৰ ফুকনৰ খাত গাঁৱত বিসংগতিৰ অভিযোগ রঙিয়ার ভাতকুচিত পথ নির্মাণত দুর্নীতির অভিযোগ পথ নির্মাণ আরম্ভ করার পূর্বে ব্যাপক খেলিমেলির অভিযোগ তুলিলে রাইজে 26 মার্চত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় স্থানীয় বিধায়ক ভবেশ কলিতার উপস্থিতিত স্থাপন করেছিল পথটির আধারশিলা শিবসাগরত যাতায়াতের বাবে মুকলির পাছতে ভাগিল সাইলেনযুক্ত পথ বখলা বখলে এরিছে পথের কার্পেটিং সমূহ বিধ্বস্ত হয়ে পড়েছে শিবসাগর ভটিয়াপাড়ের গেমন দলঙলকে নতুনক পকি করা পথছোয়া তেজপুৰত বিহাৰ উত্তৰ প্ৰদেশৰ দৰে বিবাহ অনুষ্ঠানৰ মাজত গুলি ফুটাই আনন্দ তেজপুৰৰ বৰপাত গাঁৱত এখন বিয়াত এনেদৰে গুলি ফুটাই আনন্দ উপভোগ কৰিলে বিবাহ ছাত্ৰীয়ে বিবাহ অনুষ্ঠানত গুলি ফুটাই নাচি বাগি উন্মাদ আচৰণ কৰে একাংশ উদন্ত বিবাহ ছাত্ৰীয়ে গুলীচালনাৰ সময়ছোৱাত কাষতে আছিল বিজেপি যুৱ মৰ্চাৰ ক্ৰীড়া সম্পাদক অসীম শইকীয়া ধনবল বাহুবলৰ ফলত প্ৰশাসনক অংগুষ্ঠ দেখুৱাই গুলি ফুটোৱা কাণ্ডক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া যোৰহাটত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত ৰূপ নামমাত্র কাম করে অন্তর্ধান চারিটাকৈ ঠিকাদারী প্রতিষ্ঠান 2014 চনতে কেন্দ্রীয় মন্ত্রী নীতিন গাডকারীয়ে স্থাপন করেছিল আধারশিলা যোৰহাটত জব্দ অবৈধভাবে সরবরাহ করা বৃহৎ পরিমাণের মূল্যবান কাঠভর্তি বাহন মেঘালয়ের বরপেটালৈ মিনি ট্রাকেরে সরবরাহ করেছিল কাঠ আরক্ষীর জালত পড়েছে 2 সরবরাহকারী লাহোৱালত প্ৰকাণ্ড অজগৰ উদ্ধাৰ লাহোৱালৰ বকুল পলিটেকনিকৰ এজোপা গছৰ খুৰুঙত আচলৈ আছিল অজগৰডালে স্থানীয় লোকৰ তৎপৰতাত বন বিভাগে অজগৰডাল উদ্ধাৰ কৰি মুকলি কৰি দিয়ে বনত ৰাছিয়াত জিলিকিল ভাৰতীয় সংস্কৃতি ৰাছিয়ান ইনষ্টিটিউট অফ থিয়েটাৰ আৰ্টছত জিলিকিল ভাৰতীয় সংস্কৃতি নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ তৃতীয় বৰ্ষৰ শিক্ষাৰ্থীসকলে পৰিৱেশন কৰে অনুষ্ঠান ভোকাচনত বিশ্ব অভিলেখৰ বাবে দিহানামৰ কৰ্মশালা 17 ডিচেম্বৰত শিলপোতা সত্ৰ সমন্বয় ক্ষেত্ৰত দিহানামৰ জৰিয়তে বিশ্ব ৰেকৰ্ড গঢ়াৰ প্ৰস্তুতি আৰম্ভ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 60,000 লোকে একেলগে পৰিৱেশন কৰিব দিহানাম জাগিৰোডত ৰাস মহোৎসৱে দাঙি ধৰিলে সম্প্ৰীতিৰ নিদৰ্শন ৰাস মহোৎসৱত পৰিৱেশন কৰা কেলিগোপাল নাটত অংশ ল'লে অঞ্চলটোৰ মাৰোৱাৰী বিহাৰী নেপালী বাঙালী মুছলমান আদি বিভিন্ন জনগোষ্ঠীয় যুৱতী মহিলাই রঙিয়ার মখলিত আকর্ষণীয় হয়ে পড়েছে রাস মহোৎসব রূপালী জয়ন্তী বর্ষ উপলক্ষে ব্যতিক্রমী রূপত সজোয়া হয়েছে রাস মহোৎসব স্থলী রাস মহোৎসবের আটকধুনিয়া মণ্ডপে দৃষ্টি আকর্ষণ করেছে দর্শকর উত্তর গুয়াহাটির ঐতিহ্যমণ্ডিত রুদ্রসিংহ খেলপথারত শনিবারের 7 দিনক আয়োজন হয়েছে রাস মহোৎসব রাজ্যের ভিন্ন প্রান্তর লোকের সমাগম ঘটেছে রাস উৎসবত এবার উদযাপন করা হয়েছে 82 সংখ্যক রাস মহোৎসব কমলপুর সমষ্টির পানীটেমা রাসস্থলীর দুথপথপ পরিবেশ মৃন্ময়মূর্তি প্রধান পানীটেমা রাসত অংশগ্রহণ মাজুলীর ভাওনাতলর এবার পানীটেমার রাসে গৰকিছে সোণালী জয়ন্তী বর্ষ নলবাৰীৰ ৰাস মহোৎসৱত চৰ্চাৰ কাৰণ এখন বিশেষ খাদ্য বিপণী শীততাপ নিয়ন্ত্ৰিত এই বাহনখনত উপলব্ধ থলুৱা ভিন্ন খাদ্য সম্ভাৰৰ লগতে দক্ষিণ ভাৰতীয় উত্তৰ ভাৰতীয় তথা দেশী বিদেশী খাদ্য সম্ভাৰ ক্ষুদ্র উদ্যোগ স্থাপনেরে কর্মসংস্থাপনের বাট মুকলি যুবকর বরসলার পুথিমারির করণ ছেত্রী নামৰ যুবকজনে আদর্শ দেখাবলৈ সক্ষম হয়েছে কংক্রিটর ইটা তৈয়ার করা ক্ষুদ্র উদ্যোগেরে মুকলাইছে উপার্জনের বাট পশু চিকিৎসা বিভাগটোৰ এক পুতৌজনক অবস্থা পোহৰলৈ আহিছে শোণিতপুৰৰ বরসলা 5 বছৰ ধৰি অচল হৈ আছে পশু উপস্বাস্থ্য কেন্দ্রটো মৃত্যু খাব দিছে ইটোৰ পাছত সিটো পশুধনে আজি সম্পূৰ্ণ নহ'ল টিংখাঙৰ মাহমৰা পথৰ বহলীকৰণৰ কাম 2020-21 বৰ্ষত তদানীন্তন বিত্তমন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্থাপন কৰিছিল আধাৰশিলা জৰাজীৰ্ণ পথৰ দুৰৱস্থাই এতিয়া দুৰ্ভোগ ভোগাইছে জনসাধাৰণক
এটুপি খোৱা পানীৰ বাবে হাহাকাৰ আদৰ্শ বিটিয়াৰ অঞ্চলত আজিৰ দিনতো আদিম যুগৰ দৰে নলা নাদ আৰু কেঁচা কুঁৱাৰ পানী খাই জীৱন যাপন কৰিবলগা হৈছে গাঁওবাসীয়ে চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এটা দুৰ্গম অঞ্চলীয়া জীয়াতো ভুগিছে পৰ্বতঝোৰা মহকুমাৰ বহু অঞ্চলৰ বাসিন্দাই পাহাৰীয়া জিলাত ৰাজনৈতিক কুচকাৱাজ তুংগত উঠিছে বিশেষকৈ শাসকীয় বিজেপি দলৰ মাজত টিকট কেন্দ্ৰিক যুঁজ লক্ষণীয় হৈ পৰিছে জিলাখনৰ আঠাইছ সমষ্টিৰ দুই প্ৰায়কেইটা সমষ্টিতেই ওলাইছে প্ৰাৰ্থিত্বৰ একাধিক দাবীদাৰ মেট্ৰ আৰু প্লেটফৰ্মৰ মাজত আবদ্ধ এজন ব্যক্তি আবদ্ধ লোকজনক উদ্ধাৰৰ চেষ্টা বহু লোকৰ দক্ষিণ পশ্চিম দিল্লীত অৱস্থিত ছতাৰপুৰ মেট্ৰ ষ্টেচনৰ দৃশ্য ইয়াৰ দৃশ্যটো পুৰণি বুলি দাবী কৰিছে ষ্টেচন কৰ্তৃপক্ষই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অসম গৌৰৱ এশিঙীয়া গঁড়ৰ সুৰক্ষাত সষ্টম হৈ আছে এদল মহিলা বনকৰ্মী বন বিভাগৰ চাকৰি লাভ কৰি কাজিৰঙাৰ পৰাই আৰম্ভ হৈছে এইসকল মহিলা বনকৰ্মীৰ কৰ্মজীৱন চলিত বৰ্ষৰ আগষ্ট মাহত কাজিৰঙাত যোগদান 36গৰাকী মহিলা বনকৰ্মী ধুবুৰীৰ সাংসদ বদ্ৰুদ্দিন আজমলক লৈ তীৰ্যক মন্তব্য আজমলক মানসিক বিকাৰগ্ৰস্ত লোক বুলি অভিহিত কৰিলে গোৱালপাৰা পূব সমষ্টিৰ বিধায়ক এ কে ৰচিত আলমে বিজেপি যিদৰে সাম্প্ৰদায়িক আজমলো ঠিক তেনেদৰে সাম্প্ৰদায়িক বুলি মন্তব্য বিধায়কজনক ডিগবৈত আছুৰ কেন্দ্ৰীয় শ্বহীদ দিৱসৰ আয়োজন 10 ডিচেম্বৰত দিনজোৰা কাৰ্যসূচীৰে শ্বহীদ দিৱস সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে তিনিচুকীয়া জিলাৰ ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত হ'ব শ্বহীদ দিৱস এতিয়া আঘোণৰ ভৰপক সময় হাতে হাতে কাঁচি লৈ সোণগুটি চপাবলৈ পথাৰত নামিছে জাকে জাকে দাৱনি কৃষকৰ ব্যস্ততা বাঢ়িছে ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া লখুৰাখনীয়া মহপাৰা গাঁৱত মাজুলীৰ ৰাগচাই উভতাৰ পথত মুখ্যমন্ত্ৰীৰ মহানুভৱতা এটি অসুস্থ শিশুক চিকিৎসাৰ ব্যৱস্থা কৰি দিয়ে মুখ্যমন্ত্ৰীয়ে লগতে বিভিন্ন ওজৰ আপত্তিৰো তেওঁ হিচাপ নিকাশ লয় আৰু ওজৰ আপত্তিৰে ভৰা কেইবাখনো আবেদন চায় আৰু পাৰ্যমানে সমাধান কৰাৰো আশ্বাস দিয়ে মুখ্যমন্ত্ৰীয়ে কোলাত এটি কণমানি শিশুক লৈ ৰাসলীলা চালে মুখ্যমন্ত্ৰীয়ে মাজুলীৰ চাৰি ঠাইত ৰাস উপভোগ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাসৰ মাজতে ভাগিনৰ সৈতে কথা পাতিলে মুখ্যমন্ত্ৰীয়ে অৱশেষত উত্তৰকাশীত আবদ্ধ 41জন শ্ৰমিকক উদ্ধাৰ কৰা হ'ল আটাইকেইজন শ্ৰমিকক সুস্থ অৱস্থাত সফলতাৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয় সুৰংগত স্থাপন কৰা পাইপেৰে উদ্ধাৰ কৰা হয় শ্ৰমিকসকলক বিগত 17 দিন ধৰি আবদ্ধ হৈ থকা শ্ৰমিকসকলৰ ভিতৰত অসমৰো দুজন শ্ৰমিক আছিল কোকৰাঝাৰৰ সঞ্জয় বসুমতাৰী আৰু ৰামপ্ৰসাদ নাৰ্চাৰীক সফলতাৰে উদ্ধাৰ কৰে 2জন শ্ৰমিক সুস্থ অৱস্থাত আছে উদ্ধাৰৰ পিছতেই কোকৰাঝাৰত আনন্দৰ পৰিৱেশে বিৰাজ কৰে কোকৰাঝাৰৰ পৰা গৈ সুৰংগৰ কামত নিয়োজিত হৈছিল সঞ্জয় বসুমতাৰী ৰামপ্ৰসাদ নাৰ্চাৰী দুয়োজনৰ উদ্ধাৰৰ খবৰৰ পিছতে কোকৰাঝাৰত ৰাইজে ভিৰ কৰিলেহি শ্ৰমিক দুজনৰ ঘৰত শীঘ্ৰে ঘৰলৈ উভতিব 2জন শ্ৰমিক অসমৰ শ্ৰমিক দুজনক উদ্ধাৰ কৰাৰ পিছতে স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱা হৈছে 2জন শ্ৰমিকৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ হৈ আছে বুলি প্ৰকাশ কৰিছে চিকিৎসকে বিগত 17 দিন ধৰি সুৰংগত আবদ্ধ হৈ আছিল এই আটাইকেইগৰাকী শ্ৰমিক প্ৰথম অৱস্থাত উদ্ধাৰ হোৱা 41জন শ্ৰমিকক চিনালিচৰ সামূহিক স্বাস্থ্যকেন্দ্ৰত ভৰ্তি কৰোৱা হয় নিশা চিনালিচৰ সামূহিক স্বাস্থ্যকেন্দ্ৰতেই ৰখা হয় শ্ৰমিকসকলক সম্পূৰ্ণ 24 ঘণ্টা চিকিৎসকৰ নিৰীক্ষণত থাকি কোনো অসুবিধা নহ'লে ঘৰলৈ যাবলৈ দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি কোৱা হৈছে পাছৰ পিছত তেওঁলোকক ঋষিকেশ এইমছলৈ হেলিকপ্টাৰৰ জৰিয়তে লৈ যোৱা হয় সুৰংগত আবদ্ধ শ্ৰমিকসকলক ট্ৰলি ষ্ট্ৰেচাৰেৰে উদ্ধাৰ কৰা হৈছিল সুৰংগত স্থাপন কৰা পাইপেৰে ট্ৰলি ষ্ট্ৰেচাৰৰ সহায়ত উলিয়াই অনা হৈছিল অতি কৌশলেৰে এবাৰত 4.5জনকৈ শ্ৰমিকক উদ্ধাৰ কৰা হৈছিল সুৰংগৰ ভিতৰৰ পৰা এন ডি আৰ এফৰ জোৱান প্ৰত্যক্ষভাৱে জড়িত হৈছিল অভিযানত উদ্ধাৰ কৰা শ্ৰমিকক কালি নিজ হাতে মিঠাই খুৱালে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে সুৰংগৰ পৰা উলিয়াই অনাৰ পিছতে নিজ হাতেৰে মিঠাই খুৱাই আদৰিলে মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে ইয়াৰ পিছতেই শ্ৰমিকসকলক চিকিৎসাৰ ব্যৱস্থা কৰি দিয়া হয় সুৰংগত উদ্ধাৰ অভিযানৰ সময়ত নিজেই উপস্থিত আছিল উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামী আৰু লগত আছিল কেন্দ্ৰীয় মন্ত্ৰী ভি কে সিং বিয়লিৰ পৰা মুখ্যমন্ত্ৰীগৰাকী নিজেই উপস্থিত থাকি বুজ লৈছিল উদ্ধাৰ অভিযানৰ শেষ মুহূৰ্তলৈকে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই তদাৰক কৰিছিল উদ্ধাৰ অভিযানৰ অৱশেষত 17 দিনৰ শ্বাসৰোধকৰ অভিযানৰ সফল সামৰণি পৰে আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে চলোৱা প্ৰচেষ্টাত বহুবাৰ দুৰ্ঘটনাৰ সন্মুখীন হ'বলগীয়া হৈছিল কেইবাবাৰো উদ্ধাৰকাৰী দল থমকি ৰ'বলগীয়া হৈছিল ড্ৰিলিঙৰ বাবে অনা অগাৰ মেচিন ভাঙি যোৱাত স্তব্ধ হৈছিল উদ্ধাৰ অভিযান
উত্তরাখণ্ডর উত্তরকাশীত সংঘটিত সুড়ঙ্গ দুর্ঘটনার সফল অভিযানের পিছতে দেশবাসী আনন্দ প্রকাশ করে, উদ্ধারকারী দলক অভিনন্দন জানায় আর উদ্ধারকারী দলক দেশবাসী অভিনন্দন জানায়। এটা কথা উল্লেখ করে যে যিকোনো পরিস্থিতি এনে ধরনের উদ্ধারকারী দল অতি প্রয়োজন। মৃত্যুজিনী মুকলি আকাশের তললে যাওয়া শ্রমিকসকলের মনোবলক প্রশংসা করলে সকলে। সুড়ঙ্গত আবদ্ধ শ্রমিকসকলক উদ্ধার করার পিছতে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীও শুভেচ্ছা জ্ঞাপন করে। উদ্ধারকারী দলের উত্তরাখণ্ডের মুখ্যমন্ত্রী পুষ্কর সিং ধামীকও শুভেচ্ছা জানায় বা অভিনন্দন জানায় প্রধানমন্ত্রীয়ে। টুইট যোগে মুঠতে সকলকে অভিনন্দন জ্ঞাপন করলে দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। রাষ্ট্রপতি দ্রৌপদী মুর্মুয়েও উদ্ধার অভিযানের সফল পরিসমাপ্তির সকলকে অভিনন্দন জ্ঞাপন করে। রাষ্ট্রপতিয়ে উত্তরাখণ্ডের মুখ্যমন্ত্রীকে ধরে উদ্ধার অভিযানত জড়িত সকলকে অভিনন্দন জ্ঞাপন করে, শ্রমিকসকলকো অভিনন্দন জ্ঞাপন করে। নির্বাচনের পূর্বে ক্রমাৎ অগ্নিগর্ভা হয়েছে বাংলাদেশ। সমান্তরালভাবে প্রতিবাদ বিক্ষোভ দমন করবলৈ কঠোর ব্যবস্থা গ্রহণ করেছে শেখ হাসিনা সরকারে। জানুয়ারির প্রথম সপ্তাহ নির্বাচন হব বাংলাদেশত। জানুয়ারির 7 তারিখ নির্ধারণ করা হয়েছে নির্বাচনী দিন হিসাবে। যা 28 অক্টোবর বিএনপি দলে আয়োজন করেছিল দেশজোড়া এক প্রতিবাদী সমদল। এই সমদলের এটাই উদ্দেশ্য আছিল পক্ষপাতহীন নির্বাচন। জামাত ই ইসলামী আর আন আন রাজনৈতিক দলেও এই সমদলের সমর্থন করেছিল আর সমদলত অংশগ্রহণ করেছিল আর প্রতিবাদী কণ্ঠ শুনবলে পাওয়া গৈছিল। কিন্তু প্রতিবাদী সমদল প্রায় ব্যর্থ হওয়ার পিছতেই বিএনপি দলে দেশজুড়ি বন্ধ অবরোধ আর ধর্মঘটের আহ্বান জানায়। এসপ্তাহের ভিতরতে বাংলাদেশের বিভিন্ন ঠাইত বিরোধীর সমর্থকে 100 অধিক বাহন চলাই দিয়ে মুঠতে এক হাহাকারময় পরিবেশের সৃষ্টি হয় বাংলাদেশের। বিশেষকৈ রাজধানী ঢাকাত পরিস্থিতি এতিয়াও স্পর্শকাতর হয়ে আছে। বাংলাদেশের এই পরিস্থিতিক লৈ ভারত আমেরিকাকে ধরে আন্তর্জাতিক মহল উদ্বিগ্ন হয়ে পড়েছে। বিগত সময়ত আমেরিকা, ভারত, ইউরোপিয়ান ইউনিয়ন তথা আন আন পশ্চিমীয়া দেশে বাংলাদেশের অর্থনৈতিক উন্নয়নের বাবে সহযোগিতা করে আহিছে। কিন্তু এই পরিস্থিতি সকলের বাবে আশ্চর্যকর। কোনেও কল্পনাও করা নাছিল যে নির্বাচনের আগে আগে এনে এক পরিস্থিতির উদ্ভব হব। কৃষকৰ পৰা কম মূল্যত ধান ক্রয় করা দালালক সকিয়নি হুজাই আয়ুক্তর। হুজাই জেলার কৃষকৰ পৰা উচিত মূল্যত ধান ক্রয় করবলৈ জেলাখনত স্থাপন করা হয়েছে 15টা ধান ক্রয় কেন্দ্র। 1 ডিসেম্বরের পৰা প্রতি কুইন্টল ধান 2183 টাকা মূল্যত ক্রয় করব সরকারে। দেশের আগশারীর সাঁতোর একাডেমি দিল্লীস্থিত গ্লেনমার্কত প্রশিক্ষণের বাবে নির্বাচিত সাঁতোর খেলুয়ৈ জাহ্নবী চাংমাই। নারঙ্গী কেন্দ্রীয় বিদ্যালয়ের দশম মানর ছাত্রী জাহ্নবী সদ্যসমাপ্ত কেন্দ্রীয় বিদ্যালয় রাষ্ট্রীয় সাঁতোর প্রতিযোগিতা স্বর্ণসহ একাধিক পদক অর্জন করেছে খেলুয়ৈগুলিয়ে। দ্বাদশ মৃত্যুবার্ষিকীত জ্ঞানপীঠ বঁটা বিজয়ী সাহিত্যিক মামনি ৰয়চম গোস্বামীক শ্রদ্ধার সরিলে ভিন্নজনে। জন্মস্থান মির্জার মামনি ৰয়চম গোস্বামী চকতো পালন মৃত্যুবার্ষিকী। আর শোণিতপুরের ইটাখোলা দুর্গা মন্দিরের আধারশিলা স্থাপন বিধায়ক পদ্ম হাজরিকার। সাংসদ পুঁজির 10 লাখ টাকায় নির্মাণ হব এই প্রকল্প। ডিকরায় চাহ বাগানলে এম্বুলেন্স সেবা বাহনও মুক্তি করে বিধায়কজনে। আর এয়া আছিল আজির দ্রুত সংবাদ। নমস্কার।